কুকুৰাৰ অবিহনে পোৱালি প্ৰডাকশ্যন কৰক এটা মেচিনৰ সহায়ত এই পোৱালিখিনি দেখিছে নিবলৈ আহিছে প্ৰায় পঁচিছটামান আছে ইয়াত পঁচিছটাত প্ৰায় মই বাৰশ টকা পাম মহিলাসকলৰ কাৰণে এই ভিডিঅ'টো খুব উপযোগী বুলি ভাবিছোঁ মহিলাসকলে এনেকুৱা এটা মেচিনৰ সহায়তে ঘৰতে বহি ওঠৰৰ পৰা বিছ দিনৰ ভিতৰত ইয়াৰ পৰা মিনিমাম দুই তিনি হাজাৰ টকাতকৈ বেছি ইনকাম কৰিব পাৰিব সতৰটা কেপাচিটি থাকে এই মেচিনত এই মেচিনত ঘৰতে বনাই লওক মাত্ৰ দুহেজাৰ তিনি হাজাৰ টকা খৰচ কৰি ফুল অট'মেটিক আৰু এনেকুৱা পোৱালি প্ৰডাকশ্যন কৰি আপোনালোকে কি কৰিব পাৰিব ঘৰৰ পৰাই স্বাৱলম্বী হ'ব পাৰিব ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব অসমীয়া যি মহিলা ঘৰত এনেই আছে উদ্যমিতা আঁচনিৰ জৰিয়তে পইচা এটা পাই থৈছে দহ হাজাৰ টকা কি কৰিম কি নকৰিম কৈ আছে কোনোবাই আকৌ কাপোৰ ল'ম বুলি ভাবি আছে কোনোবাই আকৌ স্কুটিৰ ইনষ্টলমেণ্ট মাৰিম ভাবিছে কোনোবাই আকৌ কি কৰিছে মোবাইল ল'ম ভাবিছে মই কৈছোঁ যে নকৰিব সেইবোৰ কাম মাত্ৰ দুই তিনি হাজাৰ টকা এটা এনেকুৱা মেচিন বনাই লওক মেচিনটো দেখুৱাই দিয়াৰ ওচৰত আহি এইটোক কোৱা হয় ইনকুবেটাৰ মেচিন দেখিছেনে এই মেচিন কেনেকৈ বনাই আগৰ এটা ভিডিঅ' কৰি থৈছোঁ মই বিশ্বাস কৰক এই মেচিনটোৰ পৰা আপোনালোকে তিনি ধৰণে টকা উপাৰ্জন কৰিব পাৰিব কেনেকৈ পোৱালি প্ৰডাকশ্যন কৰিলে এই পোৱালিটো ডাঙৰ হ'ল মাংসৰ কাৰণেও বিকিব পাৰিলে এনেকুৱা ফাৰ্ম এখন খুলি ল'ব পাৰে এনেকুৱা ফাৰ্ম এখন খুলি কণী প্ৰডাকশ্যনো কৰিব পাৰে দেখুৱাই দিম আহক কণী কেনেকৈ বিকি থৈছে এইবিলাক কণী চাওক এনেকুৱা কণী এনেকুৱা কণী এটাত তেৰ টকাৰ পৰা বাৰ টকা বহুতে ভাবিব এনেই কৈছে আচলতে লোকেল যিটো কণী ইয়াৰ চাহিদা অসমত বহুত বেছি বহুতে এনেকুৱা লোকেল কণী খাম বুলি ভাবে বজাৰত নাপায় যদিহে আপুনি লোকেল কুকুৰাৰ ফাৰ্ম কৰে বিশ্বাস কৰক প্ৰতিদিনাখনেই কণীৰ পৰা উপাৰ্জন কৰিব পাৰিব কুকুৰাৰ ফাৰ্ম কৰিবলৈ বহুত টকা পুঁজি নালাগে ঘৰতে বাঁহ আছে বাঁহ অলপ কিনি লওক এতিয়া বৰ্তমান নৰা ছিজন খেতি চিজন নৰা কাটি লওক কেইহেজাৰমান টকা খৰচ কৰি কুকুৰা ফাৰ্ম কৰি আপোনালোকে তিনি ধৰণে টকা উপাৰ্জন কৰিব এই পুলি পোৱালিবোৰ দেখিছে এইবোৰ দুই তিনিদিন আৰু যদি বেছি কৰি দিওঁ পঞ্চাছ টকাত বিক্ৰী হ'ব এটাত মানে কুকুৰা ফাৰ্মবোৰ আপুনি তিনি ধৰণে উপা উপাৰ্জন কৰিব পাৰিব যদিহে আপুনি মহিলা ঘৰত এনেই আছে কামৰ সন্ধানত ক'তো বাহিৰত যাব নোৱাৰে তেতিয়াহ'লে এনেকুৱা এটা মই আইডিয়া দিছোঁ যে এই কামটো কৰি আপোনালোকে স্বাৱলম্বী হ'ব পাৰে এই মেচিনটোৰ সহায়ত আপোনালোকে ঘৰত বহিয়ে টকা উপাৰ্জন কৰিব পাৰিব কি কাৰণে কৈছোঁ চাওক বিগত মই বহুত বছৰ ধৰি আমি গাহৰি ফাৰ্মৰ লগত ধৰি লওক কুকুৰা ফাৰ্ম ছাগলী ফাৰ্ম নাৰ্চাৰী ব্যৱসায়ৰ লগত জড়িত মই ভাবোঁ অসমীয়া প্ৰত্যেকজনী আমাৰ অসমীয়া মহিলাই তিৰোতাই ক'তো নোযোৱাকৈ ঘৰখনত থাকিয়ে স্বাৱলম্বী হওক আমি যেনেকৈ হৈছোঁ মই ভাবোঁ আপোনালোকেও পাৰিব কিয় নোৱাৰিব ইয়াতে বহুত ইনভেষ্ট নাই টকা পইচা লগাব নালাগে ঘৰত থকিয়ে স্বাৱলম্বী হওক প্ৰতিজন অসমীয়া মানুহে আৰু মই এইটোৱে ক'ম শেষত চৰকাৰে দিয়া যি উদ্যমিতা আঁচনিখন এইখন দিয়া হৈছে নাৰীৰ সবলীকৰণৰ কাৰণে আপোনালোকে সেই পইচাটো মোবাইল ৰিচাৰ্জ নকৰিব মোবাইল ফোন ব্যৱহাৰ নকৰিব স্কুটি ই এম আই নিদিব কাপোৰ কানি নল'ব মাথো সেই কামটো আপুনি দহ হাজাৰ টকা খটুৱাই কেনেকৈ পঞ্চাছ হাজাৰ টকা ইনকাম কৰিব পাৰিব সেইটোৱে আপোনালোকে আইডিয়া দি দিছোঁ যাতে ইয়াৰ পৰা আপোনালোকেও পঞ্চাছ হাজাৰ টকা বছৰীয়াকৈ উপাৰ্জন কৰিব পাৰে